ডিকে নিউজৰ সাহিত্য কথা অনুষ্ঠানলৈ মই ৰাজীৱ বৰুৱাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ সাহিত্য কথা অনুষ্ঠানত আমাৰ সৈতে আছে ঢকুৱাখনাৰ এগৰাকী বিশিষ্ট লেখক, ঢকুৱাখনাত বৈষ্ণৱ সাহিত্যৰ এটা ধাৰা সৃষ্টি কৰা শ্ৰীযুত দেৱেন্দ্ৰদেৱ গোস্বামী। তেখেতৰ সৈতে আজি অনুষ্ঠানত আমি কথা বাৰ্তা পতাৰ পূৰ্বেই তেখেতৰ যিসমূহ গ্ৰন্থ, তেখেতৰ ৰচিত যি সাহিত্য, তাৰ এটা সাম্যক পৰিচয় আমি দাঙি ধৰিব বিচাৰিছোঁ। দেৱেন্দ্ৰদেৱ গোস্বামীয়ে 1975 চনতে তেখেতৰ প্ৰথমখন প্ৰবন্ধ সংকলন প্ৰকাশ কৰি উলিয়াইছিলে। সংকলনখন বৰ্তমান পাবলৈ নাই, সেইখনৰ নাম হ'ল মোৰ চিন্তা। ইয়াৰ পিছতেই তেখেতৰ দ্বিতীয়খন প্ৰবন্ধ সংকলন হ'ল শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰৰ ঐতিহ্য আৰু ইতিবৃত্ত। সেই গ্ৰন্থখনি 2010 চনত প্ৰকাশিত হৈছিল এইখন, আৰু এই গ্ৰন্থখনি হিন্দী আৰু ইংৰাজীলৈও অনুদিত হৈছে। ইয়াৰ পিছতেই তেখেতৰ তৃতীয়খন গ্ৰন্থ হ'ল জীৱনৰ সৌন্দৰ্য সুবাস, বৈকুণ্ঠী সত্ৰাধিকাৰ মহেশ চন্দ্ৰদেৱ গোস্বামীৰ স্মৃতিত। ইয়াৰ পিছতে তেখেতৰ তৃতীয়খন গ্ৰন্থ হ'ল ভাৰতৰ বিভিন্ন প্ৰান্তৰ দৌল উৎসৱ আৰু শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰৰ দৌল যাত্ৰা। ইয়াৰ পিছতেই তেখেতে অন্য এখন গ্ৰন্থ লিখি উলিয়াইছে, সেইখন হ'ল অসমৰ সত্ৰানুষ্ঠান আৰু শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰ এক আলোকপাত। ইয়াৰ পিছতেই তেখেতে সম্পাদনা কৰিছে শ্যামন্ত হৰণ, তাৰোপৰি বিৰহে আকুল হিয়া নামৰ এখন দিহানামৰ সংকলনো তেখেতে সম্পাদনা কৰি উলিয়াইছে। এইসমূহৰ উপৰিও তেখেতে ভালেকেইখন গ্ৰন্থ ৰচনা কৰিছে, সেই বিষয়ে আমি সবিশেষ কথা পাতিবলৈ যত্ন কৰিম। যোৱা ঢকুৱাখনা যি গ্ৰন্থমেলা, ঢকুৱাখনা গ্ৰন্থমেলাতো তেখেতৰ পঞ্চপল্লৱ নামৰ এখন প্ৰবন্ধ সংকলন প্ৰকাশিত হৈ গৈছে শেহতীয়াকৈ। ইয়াৰ উপৰিও তেখেতে আৰু কেইবাখনো পুথি কাম ইতিমধ্যে আগবঢ়াই নিছে। আহক আমি সেই বিষয়ে তেখেতৰ পৰা সবিশেষ কথা জানিবলৈ চেষ্টা কৰোঁ। নমস্কাৰ গোস্বামী ডাঙৰীয়া, নমস্কাৰ। আপোনাক সাহিত্য কথা অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। কওকচোন, আপুনি এই বাসুদেৱ থান নৰুৱা সত্ৰৰ দৰে এটা আওহতীয়া অঞ্চলত জন্মগ্ৰহণ কৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিলে, তাৰপিছত মাজুলীত আপুনি এখন বিদ্যালয়ত অধ্যক্ষৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিলে, কাৰ্যকাল ইতিমধ্যে আপুনি সমাপ্তি কৰিলে, এই ব্যস্ততাৰ মাজত আপুনি কিদৰে সাহিত্য চৰ্চাৰ ক্ষেত্ৰত আপুনি আগ্ৰহী হ'ল আৰু কেনেধৰণে আপুনি সাহিত্য চৰ্চাৰ ক্ষেত্ৰখনত ভৰি দিলে? হয়, সাহিত্য চৰ্চাটো মোৰ হাইস্কুলীয়া জীৱনৰ পৰাই এটা ধাৰণা আছিল। হয়, যেতিয়া জৱাহৰলাল নেহৰু ঢুকাইছিল, হয়, প্ৰথম ভাৰতৰ প্ৰধানমন্ত্ৰী, হয়, তেখেতৰ শোকত অভিভূত হৈ মই এলানি কবিতা লিখিছিলোঁ। কবিতা নহয়, তেতিয়া কি বুলি ক'ম, পদ্য লিখিছিলোঁ। কিন্তু সেইখিনি কালত হেৰাই গ'লোঁ, কৰিবলৈ আমি বিচাৰি নাপালোঁ। তাৰ পাছত যেতিয়া মই লখিমপুৰ কলেজত নামভৰ্তি কৰোঁ, সদায় এনেকৈ অহা যোৱা কৰোঁ ঢকুৱাখনাইদি গাড়ীৰে, কানি নৈ পাৰ হৈ বাওঁহাতে এটি জুপুৰি ঘৰত এটি পৰিয়াল, নেপালী পৰিয়াল আছিলে, সদায় মোৰ দৃষ্টিত পৰে। তাৰ পৰা মই এখন উপন্যাস লিখাৰ কাম হাতত ল'লোঁ, যে শিলেও কথা কয়, সেই যে কানি নৈ শিলবিলাক, শিলেও যেন কিবা এটা কয়, আৰু তেওঁলোকৰ দুখৰ মনৰ বেদনাখিনি মই অকণমান সেই সময়তে কলেজীয়া জীৱনতে প্ৰায় আধা কৰ্ম মই সমাপ্তি কৰিছিলোঁ। কিন্তু পাছত সেইখনো মই হেৰুৱাই পেলালোঁ, মানে পাণ্ডুলিপিটো হেৰাই থাকিলে। এয়ে মোৰ প্ৰথম সাহিত্যৰ অংকুৰণ। তাৰ পাছতেই মই ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে, বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতেই সোণৰ অসম কাকতত মই লিমাৰিক লিখিছিলোঁ একাধিক ক্ৰমে। মোৰ এটা লিমাৰিক মই কৈ দিছোঁ যে কথা পাতি ভাল লাগে, সেইকাৰণে তোমাৰ কাষত কথাই দিওঁ এঘণ্টা 31 মিনিট। আৰু বহুতে মোক সেইকাৰণে বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মোক 1 ঘণ্টা 31 মিনিট বুলি মাতিবলৈ লৈছিলে। এনেকৈয়ে মোৰ লিমাৰিক মই একাধিক ক্ৰমে প্ৰকাশ কৰিছিলে সোণৰ অসম কাকতত। আৰু আলোক পেপাৰত মোৰ ধাৰাবাহিকভাৱে লেখা প্ৰকাশ পাইছিলে, মাজুলীৰ সম্পৰ্কত লিখা হৈছিলে, কবিতাও প্ৰকাশ হৈছিলে তাত সেই সময়ত।
এয়াই হল দ্বিতীয়টো তৃতীয়টো মোৰ এটি পদক্ষেপ আছিলে তাতো কালক্ৰমত সেইখিনি আকৌ ক্ৰমান্বয়ে লাভটো হেৰাই গ'ল তাৰপাছত মাজুলীলৈ যেতিয়া মই গ'লোগৈ মাজুলীলৈ যেতিয়া গ'লোঁ যোৱাৰ পাছত তাতে সাহিত্যৰ দিশটো একেবাৰে শূন্য নহয় আছিলে হ'লেও মই ক'তো প্ৰকাশ কৰিব পৰা নাছিলোঁ কিন্তু মোৰে প্ৰাক্তন ছাত্ৰ এজন যেতিয়াই মাজুলীত কবিতা নামৰ এখন আলোচনী উলিয়াব ল'লে কবিতা আলোচনী তাত মোৰ দুটামান তিনিটামান কবিতা ইতিমধ্যে প্ৰকাশ হৈছিল তাৰপাছত নিজেই শাখা সাহিত্য সভা গঠন কৰিলোঁ উজনি মাজুলীয়া শাখা সাহিত্য সভা আৰু তাৰ যোগেদি অন্যান্যসকলক সাহিত্যৰ ক্ষেত্ৰখনৰ উগৰ কৰি তোলাত মই অকণমান তেখেতসকলক উদগনি দিলোঁ নিজে একো কৰিব নোৱাৰিলোঁ উদগনি দিলোঁ তাৰ মাজেদিও মোৰ চিন্তা চৰ্চাটো সাহিত্যৰ প্ৰতি আছিল তাৰ পৰৱৰ্তী কালত মই বাসুদেৱ থান নৰসত্ৰৰ যিটোকে মোৰ গুৰিখিপাডাল ইয়াত গতিকে ইয়াৰ এখন ইতিবৃত্ত লিখাৰ কথাটো মই বাৰম্বাৰ মোৰ মনলৈ আহি আছিলে সময় সুবিধা নপৰাৰ কাৰণে কিন্তু মই বিশ্ববিদ্যালয়ৰ পৰা আহিয়ে লিখিছিলোঁ ইয়াৰ উন্নয়ন সমিতিৰ সম্পাদক তেতিয়া যিজন আছিল তদানীন্তন সম্পাদক তেখেতক দিলোঁ তেখেতে কিন্তু সেইখন কপিটো মোৰ পাণ্ডুলিপিটো হেৰুৱাই পেলালে পৰৱৰ্তী সময়ত মই আকৌ লিখা আৰম্ভ কৰিলোঁ পুনৰ 2010 চনত বাসুদেৱ থান নৰসত্ৰৰ ইতিবৃত্ত বুলি প্ৰকাশ কৰিলোঁ এইখন তাৰপিছতে এটা কথা আপুনি উল্লেখ কৰিছেই যে 1975 চনতে মোৰ চিন্তা নামৰ এখন সৰু পুথি মোৰ প্ৰকাশ হৈছিলে চিন্তামূলক প্ৰবন্ধ সেইখিনিত আছিলে আৰু গতিকে সেইখনো হেৰাই গ'ল এনেকৈয়ে কালক্ৰমত মোৰ 2-4টা লেখা হেৰাই অহাৰ পাছত পৰৱৰ্তী সময়ত ইতিবৃত্তৰ পৰা মই ধৰি ৰাখিলোঁ তাৰপৰা ইয়াৰ প্ৰয়াত সত্তাধিকাৰ মহেশচন্দ্ৰ দেৱ গোস্বামী তেখেতৰ আত্মজীৱনী জীৱনৰ সৌন্দৰ্য সুবাস বুলি তাক সেইখন প্রকাশ হ'ল তাৰপিছতেই বাসুদেৱ থানৰ উৎসৱ সম্পৰ্কত মই অকণমান চিন্তা কৰিলোঁ যে বাসুদেৱ থানৰ অন্যান্য ভাৰতৰ প্ৰান্তত বিভিন্ন ধৰণে দৌল উৎসৱ উদযাপন হয় বাসুদেৱ থানৰনো কেনেকৈ হয় ইয়াৰ লগত মই সম্পৃক্ত কৰিলোঁ আমাৰ নৰুৱা থানৰ কথা নৰুৱা থান আমাৰ বাসুদেৱ থানৰ লগত এটা ডাঙৰ ইতিহাস জড়িত হৈ আছে সেই কথাটো মই ইয়ালৈ আনিলোঁ তাত যেনেকৈ কেনেকৈ দৌল উৎসৱৰ দিনা 300 জন ভকতক মানে নামঘৰৰ ভিতৰত আবদ্ধ কৰি মাৰিলে সেই কাহিনীটো মই তাত হেৰি কৰিছোঁ গতিকে সেইখন বিভিন্ন প্ৰান্তৰ দৌল উৎসৱ আৰু শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰৰ দৌল উৎসৱ আৰু ইয়াৰ এটি অৱলোকন বুলি আৰু ইয়াত সত্ৰ মহাসভাৰ সভা হৈছিলে তাত মোৰো এখন সৰু পুস্তিকা ওলাইছিলে যে বাসুদেৱ থান ইয়াৰ অসমৰ সত্ৰ মহাসভা সত্ৰসমূহ আৰু বাসুদেৱ থানৰ সমূহ অৱলোকন বুলি এখন সৰু পুস্তিকা ওলাইছিল এনেকৈয়ে সময়ে সময়ে আৰু তদুপৰি যোৱা আৰু মোৰ সম্পাদনাত প্ৰকাশ হৈছিলে শ্ৰীমন্ত ভৰণ নামৰ এখন মহাপুৰুষ গুৰুজনৰ কীৰ্তনৰ সেই খণ্ডটি প্ৰকাশ হৈছিল আৰু লগতে প্ৰকাশ হৈছিলে যে নিৰহেন আকুল হিয়া বুলি দিহানামৰ সংকলন হয় আমি আপোনাৰ যি সাহিত্য গ্ৰন্থসমূহৰ বিষয়ে আমি ইতিমধ্যে জানিব পাৰিছোঁ আমি ডি কে নিউজৰ দৰ্শকসকলক আমি শ্ৰীমন্ত হৰণৰ এফাকি কীৰ্তন আপোনাৰ মুখেৰে যদি আমি শুনাব পাৰোঁ যথেষ্ট ভাল লাগিব হয় মই এবাৰ কৈ দিছোঁ শ্ৰীমন্ত হৰণৰ কীৰ্তন গোপাল গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে ললো শৰণ মিয়া হাঁহি চাৰিলা চক্ৰৰ পানী নহন্তই আদিত্য বুলিলা বাণী এয়া শ্ৰীমন্ত শৰণৰ দ্বিতীয়জন কীৰ্তনৰ কীৰ্তন হয় তেখেতে কেইবাখনো প্ৰবন্ধ সংকলন আৰু বিভিন্ন কাকত আলোচনীত লেখা মেলা কৰাৰ উপৰিও তেখেতে বৰ্তমানো বিভিন্ন কাম কাজত জড়িত হৈ আছে আপুনি এতিয়া অৱসৰৰ পিছৰ সময়খিনিত আপুনি নতুন কি সাহিত্য প্ৰকল্পৰ কামত হাতত দিছে কি বিশেষ আপুনি কাম লৈছে হাতত সেই বিষয়ে অকণমান কওকচোন আমাক মোৰ ইতিমধ্যে সৰু সুৰা যি প্ৰবন্ধ সংকলন বা সম্পাদনা কৰা গ্ৰন্থ ইতিমধ্যে প্ৰকাশ হৈছে তদুপৰি মোৰ যত্নস্থ হৈ আছে এখন সোৱণশিৰি জিলিঙনি নামৰ খ্যাত অখ্যাত 5 জন বিশেষ ব্যক্তিৰ বিশেষ ব্যক্তি নহয় খ্যাত অখ্যাত 5 জনৰ আত্মজীৱনী চমু আত্মজীৱনী আৰু য'ত প্ৰকাশ পাব একেবাৰে আখৰ লিখিব নজনাজনৰ পৰা এজন ডি চি মহালোক মহা
এজন লোকৰ মানে আত্মজীৱনীও তাৰ ইতিমধ্যে মই তিনিজনৰ কাম সম্পাদন তিনিজনৰ কাম জীৱনী সম্পাদন কৰিছোঁ মানে শেষ কৰিছোঁ আৰু দুজনৰ হ'লে মই সেইখন প্ৰকাশ কৰিব পাৰোঁ সুবনশ্ৰী জিলিমণি নাম দিছোঁ মই আৰু এখন ইতিমধ্যে মোৰ প্ৰায়ে কাম শেষ হৈছে প্ৰায় 90% কাম হৈছে পৰ্বতে ভৈয়ামে বাসুদেৱ থান তাত মই এই মোৰ এই গ্ৰন্থখন প্ৰকাশ পাব বাসুদেৱৰ যিসকলে যাত্ৰী তীৰ্থযাত্ৰী আহে তেখেতসকলৰ মন্তব্যৰ ওপৰত মোৰ ইতিহাসসমূহ বাসুদেৱ থানৰ সম্পৰ্কত আভাস তেখেতসকলে বাসুদেৱ থানলৈ কিয় আহে কি পায় কি পায় এই সম্পৰ্কত তেখেতসকলৰ নিজৰ বক্তব্যৰ ওপৰত সেই কিতাপখন প্ৰকাশ পাব তাৰ নাম দিয়া হৈছে পৰ্বতে ভৈয়ামে বাসুদেৱ থান আৰু এজন চিৰা পূজ্য প্ৰাচীন চামগুৰি সত্ৰৰ সত্ৰাধিকাৰ সাংস্কৃতিক প্ৰাণ সত্ৰাধিকাৰ তেখেতৰ এখন আত্মজীৱনী মই লিখাৰ ইতিমধ্যে প্ৰস্তুতি কৰি আধাতে থৈ দিছোঁ বংশীধৰ দেৱ গোস্বামী তেখেতৰ আত্মজীৱনী এনেকৈ ভালেমান সৰু সুৰা আৰু অকণমান তাতকৈ বিশেষ কলেবৰৰ দুই এখন গ্ৰন্থ লিখাৰ মোৰ ইতিমধ্যে প্ৰস্তুতি হৈ আছে আৰু এইখিনি পাছতে এই মোৰ আপোনাক উল্লেখ কৰিম মই যে মোৰ এখন অভিনন্দন গ্ৰন্থ ইতিমধ্যে উলিয়াবলৈ ধৰিছে তাতো মই অকণমান ব্যস্ত হৈ আছোঁ হয় ধন্যবাদ এয়া আছিল ঢকুৱাখানাৰ এগৰাকী বিশিষ্ট লেখক তথা বাসুদেৱ থান নৰুৱা সত্ৰৰ এগৰাকী সত্ৰীয়া দেৱেন্দ্ৰদেৱ গোস্বামী তেখেতৰ সৈতে আমি সাহিত্য কথা অনুষ্ঠানত তেখেতৰ সাহিত্য জীৱনৰ সম্পৰ্কে যথেষ্টখিনি কথা পাতিলোঁ তেখেতক আমি পুনৰ এটা খণ্ডত লগ পাম ভৱিষ্যতে তেখেতৰ সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ আজিৰ সাহিত্য কথা অনুষ্ঠান ইমানতে সামৰিছোঁ হয় আপোনালোকলৈও অশেষ ধন্যবাদ